হেল্ল' আজি এজনী ফ্ৰেণ্ডৰ ঘৰলৈ আহিছোঁ আৰু এই ফ্ৰেণ্ডজনীক প্ৰায় 5-6 বছৰ মানৰ মূৰত লগ পাইছোঁ আৰু তাইক হয়তো মোৰ ফ্ৰেণ্ড চাৰ্কেলে জানে ইউটিউবৰ ওচৰলৈ গৈছোঁ ৰ আৰু তাই একদম বিচাৰি বিচাৰি লগ কৰিব আহিছোঁ দেই আৰু সেয়া চবে চিনি পাইছে না চাওক কোনে কোনে চিনি পাইছে আমাৰ যি কি হাতী কি আছিলে হেৰি কি আছিলে নামটো হেৰি কি দিছিলে আমাৰ যি কি হাতী ঘৰ বিচাৰি পালোহি দেই কালি মই হেৰি এলবিত কৈ আছিলোঁ হেৰি কি এজনী টেপটেপি কৈ আছিলোঁ দেই হেৰি আজি মই কাৰোবাক লগ কৰিব যাম দেই বুলি ঢেলা না আৰু পাই গ'লোঁ দেই আমাৰ এজনী ওচৰতে থাকিব আহিছে কেইদিনমানৰ কাৰণে দেই বেছি দিনৰ কাৰণে নহয় চ' সেইকাৰণে আজি একদম লগ কৰিবলৈ আহি গ'লোঁ আৰু কি খবৰ কোৱা ভাল কেনেকুৱা কৈ জেগা পতা ই কেনেকুৱা দুইজনী আৰু এইফালে একদম সি ইয়াক টানি টানি আনিছোঁ দেই ই আহোঁ নাহোঁকৈ আছিলে সি লাজ পাই আছিলে আহিবলৈ নহয় দেই কৈ আছে আৰু লোকে ঘৰলৈ আহিছে নতুনকৈ ছেটেল হ'বলৈ দি লোৱা তেনে কৈ আছিলে মই বোলো ক'ত ছেটেল হ'বলৈ দিম চাই আহোঁ আগতে বোলো চাই আহোঁ তাৰপিছতে ছেটেল হয় যি হয় হৈ থাকক বোলো আৰু সেয়া ফাইনেলি পাই গ'লি লগ ইমান বছৰত তাই সৰু বাৰু দেই মোতকৈ এতিয়া ডাঙৰ মোকে লাগিব নালাগে ভাল আৰু ন ছোৱালীজনী আছিলে ক'লৈ গ'লো টিকলো দুইজনী ওলাই গৈছে আৰু মানুহজন আহিলে হাই হেল্ল' কৰিম তাৰপিছত যামেই অলপ দেৰি বহি মেলি যাওঁ আৰু ক'ত যাব ইমান আৰু সেয়া দেই আমাৰ মালিকনী বাইদেউ এই দুটা টিকলা দুটা হাই কি খবৰ কি খবৰ কোৱা দুইজনী কি খবৰ কোৱা অসমীয়া নাজানে কৈছিলে কেচি হো দোনো গুড়িয়া কেচি হো হাঁহিছে চোৱা এজনী সৰুজনী এজনী ডাঙৰজনী আৰু সেয়া আমাৰ হাতীৰ হাজবেণ্ড দেই হাই আজি লগ পাই গৈছোঁ ভাল ন ফটো ভিডিঅ' এইবোৰ কৰিব নোৱাৰোঁ দেই ইয়াতো ভিডিঅ' ক'তো নোৱাৰোঁ হাই দিয়া ওলাইছা নাই स्कूल नतून स्कूल नहीं स्कूल कैसा लगेगा पता नहीं है ना जाके देखेंगे फिर पता चलेगा है ना आंटी का हिंदी अच्छा नहीं है क्या हंस रही है जो কেনেকুৱা লাগিছে ইয়াতে ভালে তাত বেছি ফ্ৰেণ্ড আছিলে কি নাই না তই জাষ্ট নতুনকৈ আহিছে আৰু সেইটো কাৰণে চিঞৰ বাখৰ কৰিছে নবনাবি গাখীৰ চাহ বনাইছোঁ এইজনী ঐ মোক লাল চাহ একাপ দে গাখীৰ চাহ এইজনীক আজি নেৰিছোঁ দেই মই ৰিপৰ্টাৰ এইজনী অসমীয়া শিকাম এতিয়া অসমলৈ আহিছে যেতিয়া অসমীয়া শিকাম আৰু ন চকলেট খাইছা খোৱা আৰু তাই এতিয়ালৈকে একো ছেটিং কৰাই নাই বেচেৰীজনী জাষ্ট আহিছেহে লাহে লাহে ছেটিং হ'ব ন হয়নে নহয় এয়া ছেটিং হ'ব লাহে লাহে আৰু সেয়া আজি জিংকি ঘৰৰ প্ৰথম কাপ চাহ জিংকি ঘৰৰ প্ৰথম কাপ চাহ এজনী পলালে জিংকি এয়া আমাৰ সেই দুটা বহিছে একেলগে খাবলৈ